Namaskar, time it or homut or hocker babe moshri elo, hisu ek grutopuno battery. Duhejar sobison or luko hobha nebason or brihot joy love koribor babe, etiare porai, blueprint BJP, aru BJP, brihot kisuman hitanto gran korise, e hondor pot, aru posista homostir pitorote, teista hemosite, brihot joy love koribor babe, bohut horonor etia sinta sorsa BJP. উত্তর পূবৰ 25টা সমষ্টিৰ 23টাতে বিজয়ৰ ৰণকৌশল বিজেপি অসমৰ সমষ্টি সুৱাসিতা কৰিব সৰ্বানন্দ সোণোৱাল আৰু কিৰেণ ৰেজিজুৱে ২০২৪ৰ লোকসভা নিৰ্বাচনলৈ বিজয়ৰ ব্লুপ্ৰিন্ট ৰচনা কৰিছে বিজেপিয়ে যুদ্ধং দেহি প্ৰস্তুতি আৰম্ভ কৰিছে এতিয়াৰে পৰাই বিজেপিয়ে উত্তৰ পূবৰ 23খন আহম দখল কৰাৰ বাবে ৰণকৌশল প্ৰস্তুতি কৰিছে বিজেপিয়ে আৰু বিজেপিয়ে সগৰাকী কেন্দ্ৰীয় মন্ত্ৰীক দিছে বিশেষ দায়িত্ব উত্তর পূবৰ 8খন ৰাজ্যৰ লোকসভা সমষ্টিসমূহ তদাৰক কৰিব নিৰ্বাচিত কেন্দ্ৰীয় মন্ত্ৰীকেইগৰাকীয়ে সৰ্বানন্দ সোণোৱাল কিৰেণ ৰেজিজু ৰামেশ্বৰ তেলী সুভাষ চৰকাৰক দিয়া হৈছে বিশেষ দায়িত্ব ইয়াৰ উপৰি ৰাজীৱ চন্দ্ৰশেখৰ রাজকুমার রঞ্জনে তদারক করিব সমষ্টি সমূহ আৰু 2024 চনৰ লোকসভা নিৰ্বাচনৰ ক্ষেত্ৰত এতিয়াৰে পৰাই বৃহৎ ৰণকৌশল বিজেপিৰ এতিয়াৰে পৰাই বৃহৎ চিন্তা চৰ্চা কৰিছে বিজেপিয়ে উত্তৰ পূবৰ 25টা সমষ্টিৰ ভিতৰত 23টাতে বিজয়ৰ বাবে বৃহৎ ৰণকৌশল এতিয়া বিজেপিৰ আৰু এই ৰণকৌশলৰ ক্ষেত্ৰত যাতে 25টা সমষ্টিৰ ভিতৰত 23টা সমষ্টিতে বৃহৎ জয়লাভ কৰিব পাৰে তাৰ বাবে এতিয়াৰে পৰা চিন্তা চৰ্চা কৰা হৈছে বিজেপিৰ তৰফৰ পৰা আৰু উত্তৰ পূবৰ 8খন ৰাজ্যৰ লোকসভা সমষ্টিসমূহ তদাৰক কৰিবলৈ নিৰ্বাচিত কৰা হৈছে কেন্দ্ৰীয় মন্ত্ৰী কেইবাগৰাকীকো আৰু এই ক্ষেত্ৰত বিজেপিয়ে 2024 চনৰ বাবে এতিয়াৰে পৰা সাজু হৈছে আৰু সাজু হৈ ইয়াৰ অংশৰূপে উত্তৰ পূৰ্বাঞ্চলত 23খন আসন দখল কৰাৰ বাবে ব্লুপ্ৰিন্ট প্ৰস্তুত কৰা পৰিলক্ষিত হৈছে দলটোৱে উত্তৰ পূবৰ ৰাজ্যকেইখনত থকা 25খন আসনৰ ভিতৰত 23খনতে নিজৰ দখললৈ আনিবৰ বাবে উদ্দেশ্য কৰিছে বিজেপিয়ে যি উদ্দেশ্য হিচাপে বিজেপিয়ে 6গৰাকী কেন্দ্ৰীয় মন্ত্ৰীক দায়িত্ব অৰ্পণ কৰিছে আৰু উত্তৰ পূবৰ 8খন ৰাজ্যৰ লোকসভা সমষ্টিসমূহ তদাৰক কৰিবলগীয়া মন্ত্ৰী কেইগৰাকী হৈছে আইন আৰু ন্যায় দপ্তৰৰ মন্ত্ৰী কিৰেণ ৰিজিজু জল পৰিবহণ দপ্তৰৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু খাদ্য সংসাধন দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী লগতে শিক্ষা দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী সুভাষ চৰকাৰ তথা প্ৰযুক্তি দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী ৰাজীৱ চন্দ্ৰশেখৰ আৰু বৈদেশিক পৰিক্ৰমা দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী ৰাজকুমাৰ ৰঞ্জনকো দিয়া হৈছে দায়িত্ব আৰু একেৰাহে দুবাৰকৈ দিল্লীৰ মছনদত উপৱিষ্ট হোৱা বিজেপিয়ে 2024ৰ সাধাৰণ নিৰ্বাচনৰ ক্ষেত্ৰতো বিজয় ধ্বজা উৰুৱাবলৈ এতিয়া সৰ্বশক্তি প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে আৰু দলটোৱে এতিয়া দেখিবলৈ পোৱা গৈছে 2019ৰ লোকসভা নিৰ্বাচনত গেৰুৱা দলটোৱে যি দেশৰ যিবোৰ সমষ্টিত কম ভোটৰ ব্যৱধানত পৰাস্ত হৈছিল সেই তেনেধৰণৰ ব্যৱধানত পৰাস্ত হোৱা সেই সমষ্টিসমূহৰো এতিয়া এখন তালিকা প্ৰস্তুত কৰি উলিয়াইছে আৰু সেই তালিকাৰ ওপৰত নিৰ্ভৰ কৰি সেই সমষ্টিসমূহত অধিক কাম কৰিবলৈ আৰম্ভ কৰিছে এতিয়াৰে পৰাই বিজেপি আৰু যাতে 2024 চনৰ লোকসভা নিৰ্বাচনত এক বৃহৎ জয়লাভ কৰিব পাৰে বিজেপিয়ে তাৰ বাবে এতিয়াৰে পৰা 2022 চনৰ পৰাই বিজয়ৰ এতিয়া ব্লুপ্ৰিণ্ট ৰচনা কৰিছে বিজেপিয়ে